টাইমেটৰ সমূহ দৰ্শকৰ বাবে লৈ আহিছো এই মুহূৰ্তত এক বিশেষ বাতৰি কিয়নো বোকাজনত আৰক্ষীৰ এক অভিযান চলিল আৰু সেই অভিযানত আৰক্ষীয়ে পিস্তল সহ জব্দ কৰিবলৈ সক্ষম হল .22 গুলি আৰু এই যে অভিযান চলিছিল এই অভিযান মণিপুৰী বস্তিত চলিছিল বোকাজনত য'ত আৰক্ষীয়ে পিস্তল সহ গুলি উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে সবিশেষ তথ্য লৈ আহিছো বোকাজনত পিস্তল সহ গুলি উদ্ধাৰ কৰিলে আৰক্ষীয়ে আৰু দুটা কৈ .22 পিস্তল জব্দ কৰে আৰক্ষীয়ে খটখটি আৰক্ষীয়ে আদিবাসী গাঁৱত অভিযান চলাইছিল আৰু তাৰ পিছতে জব্দ কৰিলে পিস্তল সহ গুলি মণিপুৰী বস্তিটো আনকি জব্দ কৰিলে এটা .22 পিস্তল সহ তিনি যায় সজীৱ গুলি বোকাজনত আৰক্ষীৰ এক অভিযান চলিলে আৰু এই অভিযানত আৰক্ষীয়ে জব্দ কৰিবলৈ সক্ষম হল পিস্তল সহ গুলি এই মুহূৰ্ততে দৃশ্যাংশ দেখুৱাইছো টাইমেটৰ সমূহ দৰ্শকক এই পিস্তল আৰু গুলি অবৈধভাৱে ৰাখি থোৱা এই তথ্য আৰক্ষীয়ে লাভ কৰে আৰু তাৰ পিছতে আৰক্ষীৰ অভিযানত আৰক্ষীয়ে জব্দ কৰিবলৈ সক্ষম হল পিস্তল সহ সজীৱ গুলি বোকাজনৰ মণিপুৰ বস্তিত জব্দ কৰে এটা .22 পিস্তল সহ তিনি যায় সজীৱ গুলি আৰু ঠিক সেইদৰে খটখটি আৰক্ষীয়ে আদিবাসী গাঁৱতো অভিযান চলায় আৰু সেই অভিযানত জব্দ কৰিলে পিস্তল সহ গুলি এই মুহূৰ্তত দৃশ্যাংশ দেখুৱাইছো সেয়া আৰু বোকাজনত এনেদৰে খটখটি আৰক্ষীয়ে দুটাকৈ ঠাই দুটাকৈ অঞ্চলত অভিযান চলালে আৰু সেই নিশা অভিযান চলাই আৰক্ষীয়ে এই গুলিসহ পিস্তল জব্দ কৰিবলৈ সক্ষম হয় যি অবৈধভাৱে দীৰ্ঘদিন ধৰি ৰাখি থৈছিল এই দুষ্কৃতিকাৰী আৰু তাৰ পিছতে আৰক্ষীয়ে জব্দ কৰিলে এই পিস্তলসহ গুলিসমূহ আমাৰ সৈতে মন্তব্য আছে মন্তব্য দেখুৱাই দিছোঁ আজি আমাৰ বোকাজান থানাৰ অন্তৰ্গত এটা ইনফৰ্মেশ্যন আছিলে ইনফৰ্মেশ্যনৰ আছিলে যে অমৰাজান বুলি গাঁৱত এটা ল'ৰাই তাৰ মানে গোপনীয়ভাৱে পিষ্টল এটা লুকাই থকা ৰখা বুলি আমি গম পাইছিলোঁ সেইমতে আমি ঘৰ চাৰ্চ কৰিছিলোঁ ল'ৰাটো আমি পাইছোঁ ঘৰতে আৰু এটা পিষ্টল আমি পোৱা গৈছোঁ .22 পিষ্টল আছে আৰু তিনি যায় লাইভ এমুনিশ্যন আৰু এটা মেগাজিন পাওঁ আছে ল'ৰাৰ নামটো আছিল দীপক দাস তেনেকুৱা তথ্যটো আমি বহুত দিনৰ পৰা আমি দেখা পাই আছোঁ ইয়াত ডিমাপুৰৰ ওচৰ বুলি কৈ পিনি ডিমাপুৰৰ পৰা কিছুমান হাতীয়া দিনতো সংগ্ৰহ কৰে আৰু সেইমতে আমি অপাৰেশ্যন কণ্টিনিউ চলাই আছোঁ ৰিকভাৰীও হৈ আছে